মই সকলোকে নমস্কার জানাইছো। এই মুহূর্তে মানে উপস্থিত আছো নাহৰ লগনত, অরুণাচল প্রদেশের নাহৰ লগনত, দুদিনিয়া কৃষ্টিকেন্দ্র নাহৰ লগন, যা সমাজ আছে নাহৰ লগন আর ইটানগর বাস করা, দুদিনিয়াকৈ বিহু উদযাপন করেছে। আজি দ্বিতীয় দিন যথেষ্ট উলহ মালহে পালন করেছে বিহু সম্মিলনখনি। আজি দ্বিতীয় দিনের যে কার্যসূচী আছে, কার্যসূচী ইতিমধ্যে আমি দেখবলে পাইছো যথেষ্ট জনসমাগম হয়েছে। ইয়াৰে যে নাহৰ লগন ইটানগর যে রাইজ আছে, রাইজ সকল ওলাই আহিছে। মই অতীতক দেখাবলে অনুরোধ জানাই সমূহ রাইজ, যে ইটানগর নাহৰ লগনৰ যে রাইজ আছে ওলাই আহিছে। ইটানগর নাহৰ লগনৰে ঠিক নহয়, অরুণাচলৰ বিভিন্ন প্রান্তৰ পৰা রাইজ আহিছে ইয়ালে। আমি যথেষ্ট সমাগম দেখবলে পাইছো। এইমূহূর্তে চলি আছে জেং বিহু, যে অরুণাচলৰ মহিলাসকলে জেং বিহু পরিবেশন করে আছে। প্রবাসী মহিলা অসমৰ আহি অরুণাচলত থাকে, নাহৰ লগন ইটানগৰত থাকে, জেং বিহু পরিবেশন করে আছে। তারপরে বিহু উদযাপন করেছে ইয়াত নাহৰ লগন। আমার মাজত বর্তমান প্রেসিডেন্ট আমার মাজত আছে, নাহৰ লগন যে কৃষ্টিকন্দর প্রেসিডেন্ট আমার মাজত আছে, আমি জানিব বিচার দাদা বিহু বিষয়ে অল্পমান জানাব, কেন কি আপনাদের সেলিব্রেশন করেছে এইবার বিহুখনের বিষয়ে অল্প জানাব, কেন সেলিব্রেশন করেছে? আমি এবার বিহুখন আমি দুদিনিয়া কার্যসূচীয়ে লৈছো। যোৱাকালি আমার বিহু আমার কম্পিটিশন আছিলে মেইনলি, আমি সৰু মহকুঁৱৰী, সৰু বিহুৱতী, বৰ বিহুৱতী কৰি এতিয়া ইত্যাদি বিষয়ত আমার কম্পিটিশন আছিলে। আমার বান্দৰদোৱাৰ পৰা ধৰি একে কেপিটেল কমপ্লেক্সত যিমান আমার অসমীয়া সমাজ আছে, লগতে ইয়াৰ লোকেল যিবিলাক অরুণাচলী লোক আছে, তেওঁলোকেও কালি পাৰ্টিচিপেশ্যন কৰিছে। আৰু ইয়াৰ আগতে আমার লিটাৰী কম্পিটিশন আছিল, হৈছিল লিটাৰী কম্পিটিশন, ড্ৰয়িং কম্পিটিশন ইত্যাদি বিহুৰ ওপৰত আমি কৰা হৈছিল। আৰু প্ৰতি বছৰে আমি এনেধৰণে কওঁ, আজি এনেকৈ আমাৰ বিহুৰ মেইন ফাংচন, আজি মেইন ফাংচনত আজি দেখিছে আপোনালোকে আমাৰ এই কৃষ্টিকেন্দ্ৰৰ জেং বিহু দল হেৰি কৰি মানে ইয়াত প্ৰদৰ্শন কৰি আছে। আমাৰ সঁচাকৈ আমাৰ কৃষ্টিকেন্দ্ৰৰ লোকসকল এনেকৈ আমাৰ অসমীয়া সংস্কৃতি প্ৰদৰ্শনত তেওঁলোক বহুত আগ্ৰহী। আমাৰ সৰু সৰু কণ কণ ল'ৰা ছোৱালীবিলাককো আমি ঢোল বাদন শিকাইছোঁ, মৌকুঁৱৰী শিকাইছোঁ, ৱৰ্কশ্বপ কৰিছোঁ, 7 দিনকে ৱৰ্কশ্বপ কৰি আমি এইবিলাক তেওঁলোকক প্ৰশিক্ষণ দিছোঁ। সঁচাকৈ আমাৰ ইয়াত এটা আশ্চৰ্যজনক কথা, আপোনালোকে শুনিলে আচৰিত হ'ব, আপোনালোক জনাবলৈ পাই আমি সুখী হ'ম। আমাৰ ল'ৰা ছোৱালীখিনিয়ে অসমীয়া পঢ়িব নাজানে, লিখিব নাজানে, তথাপিতো আমাৰ অসমীয়া সংস্কৃতিৰ ওপৰত তেওঁলোকৰ যি ধাউতি, সেই ধাউতিক আমি কেতিয়াও আওকাণ কৰিব নোৱাৰোঁ। আমি সেইকাৰণে এই বিহুখন পাতিবলৈ ইয়াত আমি বেছিকৈ মানে আমি আমাক উৎসাহ দিছে তেওঁলোকে, তেওঁলোকৰ যি আগ্ৰহ, সেই আগ্ৰহটো যাতে আমি কেতিয়াও আমি পিছ পেলাই ৰাখিব নোৱাৰোঁ, তেওঁলোকৰ যাতে ইয়াত প্ৰতিভা বিকাশ কৰিব পাৰে, তাৰ কাৰণে আমি এই বিহুখন পাতিছোঁ দুদিনীয়া কাৰ্যসূচী। আজি আছে আমাৰ মুখ্য আকৰ্ষণ জোন 9 জুন বিহু দল, গোমচেং বিহু দল, আৰু ৰাতিলৈ আমাৰ কালচাৰেল নাইট আছে। তাত মিৰদ্বীপ গগৈ গুৱাহাটীৰ পৰা আহি আছে, মিৰদ্বীপ গগৈ অসমৰ এজন জনপ্ৰিয় গায়ক, ইয়াত আহি মানে তেওঁ আমাৰ বিহু গান, লগতে ইয়াৰ যি ৰাইজে যি ভাল পায় তেওঁলোকক আমি ফৰ্মাইজ কৰা হ'ব, সেই গানো ইয়াত প্ৰদৰ্শন কৰিব। ধন্যবাদ। হয়, বিহু বুলিলে যেন দেখা যায় এক অনন্য যে আমাৰ লোক সংস্কৃতি, লোক সংস্কৃতিৰ প্ৰভাৱ দেখা যায়। এই মুহূৰ্তত আপোনালোকে দেখি আছে নাহৰ লগন যে জেং বিহু দল, মহিলাসকলে জেং বিহু পৰিৱেশন কৰি আছে। হয়, আমি আপোনালোকক চেষ্টা কৰিলোঁ দেখাবলৈ এনেকুৱাকৈ, যে নাহৰ লগন যি প্ৰবাসী অসমীয়াসকল আছে, প্ৰবাসী অসমীয়াসকলে দুদিনকৈ যি ৰঙালী বিহু সন্মিলন আয়োজন কৰিছিলে, তেওঁলোকৰ যে আজি সমাপন হ'ব তেওঁলোকৰ বিহু, গতিকে আমি দেখাবলৈ চেষ্টা কৰিলোঁ যে অসমৰ যি দৰ্শকসকল আছে। ধন্যবাদ ছাৰ। Yeah.
ঘর মারি আছে।